কাহিনীৰ শিৰোনাম মৰহা ফুলৰ সুবাস। নিবিড় আৰু কাবেৰীৰ বিয়াখন সামাজিকভাৱে বৰ ধুমধামেৰে হৈছিল। ফুলসজ্জাৰ নিশা সি পত্নী কাবেৰীক বুজাইছিল, চোৱা কাবেৰী, মোৰ মা তোমাৰ মাৰ দৰেই, একেবাৰে সহজ সৰল, তেওঁ কেতিয়াও মনত আঘাত নিদিবা। সৰুৰে পৰা মায়ে মোক বহুত কষ্টেৰে ডাঙৰ দীঘল কৰিছে, মোক কেতিয়াও দেউতাৰ অভাৱ অনুভৱ কৰিব নিদিলে। ময়ো বিচাৰোঁ তুমি মোৰ মাৰ সকলো দুখ কষ্ট দূৰ কৰিবা, মাক কেতিয়াও নিজৰ ছোৱালীৰ অভাৱ অনুভৱ কৰিবলৈ নিদিবা। কাবেৰীয়েও তাৰ কথাত মূৰটো জোকাৰি অহব বুলি সন্মতি দিছিল। এনেদৰেই বিবাহৰ পাছত বৰ সুখে শান্তিৰে সিহঁতে দিনবোৰ অতিবাহিত কৰিছিল। কাবেৰীয়েও শাহুমাকক নিজৰ মাক বুলি ভাবি শ্ৰদ্ধা সেৱা শুশ্ৰূষা কৰিছিল, আৰু শাহুমাকেও তাইক সদায় নিজৰ ছোৱালীৰ দৰে মৰম কৰিছিল। তাই পিৰিয়ডৰ সময়ছোৱাত নাইবা বেমাৰ আজাৰ হ'লে শাহুমাকে ঘৰৰ সকলো কাম নিজ হাতেৰে কৰিছিল, তাইক একোৱে কৰিব নিদিছিল। এনেকৈয়ে সিহঁতৰ সৰু পৰিয়ালটোৱে হাঁহি আৰু আনন্দৰ মাজেৰে দিনবোৰ পাৰ কৰিছিল। বিয়াৰ কেইমাহমানৰ পাছত মাকে সিহঁতক ক'ৰবাৰ পৰা ফুৰি আহিবলৈ কৈছিল। প্ৰথমে কাবেৰীয়ে শাহুমাকক ঘৰত অকলে এৰি যাব নিবিচাৰিলেও মাকৰ তাগিদাত সিহঁত যাবলৈ বাধ্য হৈছিল। বহুত বুজায়ো শাহুৱেকক কাবেৰীয়ে তেওঁলোকৰ লগত নিব নোৱাৰিলে, বৰঞ্চই ওলোটাই তাইক বুজালে যে চোৱা মাজনী, আজি 15 বছৰে প্ৰায় অকলেই মই ঘৰখন চম্ভালি আহিছোঁ, এইকেইদিননো কি কথা, তোমালোক যোৱা মই পাছে পৰেও যাম, মোক লৈ চিন্তা একেবাৰেই নকৰিবা। শেষত সিহঁত দুয়োটা কেইদিনমানৰ বাবে ফুৰিবলৈ ওলাই গৈছিল। চাওঁতে চাওঁতে সিহঁতৰ বিয়াৰ এবছৰ সম্পূৰ্ণ হ'ল। এদিন নিবিড় এসপ্তাহৰ বাবে অফিচৰ পৰা বাহিৰলৈ যাব লগা হ'ল। সি ঘৰলৈ ঘূৰি অহাৰ আগদিনা কাবেৰীয়ে গম পালে যে তাই বৰ্তমান গৰ্ভৱতী। সি ভাবিলে যে এতিয়াই নিবিড়ক তাই খবৰটো নিদিয়ে, ঘৰত আহি পালে তাই তেওঁক ছাৰপ্ৰাইজ দিব। ৰাতি তাই মেছেঞ্জাৰতে তাক সুধিলে, আৰু কিমান সময়ৰ পাছত ঘৰ পাবাহি? কিন্তু সি উত্তৰ দিয়াৰ আগতেই শাহুমাকে পাকঘৰলৈ মতাৰ বাবে তাই ফোনৰ ডাটা কানেকশ্যন অফ কৰি মাকৰ ওচৰলৈ গ'ল। মাকৰ লগত কামত ব্যস্ত হৈ থকাৰ সময়তে হঠাৎ তাইৰ ফোনটো বাজি উঠিল। তাই ৰিচিভ কৰাৰ লগে লগে সিফালৰ পৰা মানুহ এজনে ক'লে, নিবিড়হঁতৰ গাড়ীখন এক্সিডেণ্ট হৈছে, সি বৰ্তমান চিকিৎসালয়ত অতি সংকটজনক অৱস্থাত আছে। সেই মুহূৰ্তত তাই যেন একো বুজিব পৰা নাই, নিবিড়ৰ ওচৰলৈ বুলি পাগলৰ দৰে দৌৰি গৈছে তাই। কিন্তু তাই গৈ পোৱাৰ আগতেই সি সকলো মায়ামোহ ত্যাগ কৰি উভতি নহাৰ দেশলৈ গুচি গ'ল। তাই নিবিড়ক সিহঁতৰ সন্তানৰ কথা ক'বলৈ পোৱাৰ আগতেই নিষ্ঠুৰ নিয়তিয়ে তাক কাঢ়ি লৈ গ'ল। চকুৰ আগতে নিমিষতে শেষ হৈ গ'ল সপোনবোৰ। কাবেৰীৰ চকুপানী দেখি গোটেই চিকিৎসালয়খন স্তব্ধ হৈ গ'ল। শাহুমাকেও বহুত কষ্টেৰে নিজক চম্ভালি তাইক শান্ত কৰাৰ চেষ্টা কৰিছিল। এনেদৰেই নিবিড় আঁতৰি যোৱা এবছৰ হ'ল। সিহঁতৰ মাইনাটো এতিয়া দুমাহ হ'ল। সি দেখাত হাইলাখ দেউতাকৰ নিচিনা। বহু বছৰৰ মূৰত আজি তাই আকৌ ঘূৰি আহিছে ফেচবুকৰ জগতখনলৈ। ডাটা কানেকশ্যন অন কৰাৰ লগে লগে কেইবাটাও নটিফিকেশ্যন ফোনটো মেছেজেৰে ভৰি পৰিল। প্ৰথমে তাই মেছেঞ্জাৰত এটা আইডি বিচৰাত লাগিল। দেখা পালে সকলোৰে শেষত সেইটো আইডি আছে। তাই কপা কপা হাতেৰে আইডিটোৰ ভিতৰলৈ গৈ দেখিলে তেওঁৰ শেষ মেছেজকেইটা আজিও স্পষ্ট হৈ জিলিকি আছে। ঐ পাগলীজনী, তোমালৈ আৰু মালৈ কি আনিম কোৱা? ক'ব নালাগে দিয়া, মই তোমাৰ পচন্দ জানো নহয়। ধুনীয়া কাপোৰ দুযোৰ ল'লোঁ বুজিলা, মালৈও এযোৰ লৈছোঁ, তুমি চিন্তা নকৰিবা, মই আৰু এঘণ্টাৰ ভিতৰতে ঘৰ পামগৈ। লাভ ইউ ডাৰ্লিং মেছেজবোৰ চাই পঢ়ি তাই চকুলো বান্ধি ৰাখিব নোৱাৰিলে। আকৌ বাৰে বাৰে মনটোৱে যেন তাইক প্ৰশ্ন কৰিলে, তোমাৰ এই এঘণ্টা শেষ নহ'ব নেকি? প্ৰিয় শ্ৰোতা বন্ধু বান্ধৱীসকল, চুটি গল্পৰ কাহিনীটো আপোনালোকৰ কেনে লাগিল আপোনালোকে মতামত আগবঢ়াব। আপোনালোকলৈ অনুৰোধ, যিসকলে এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব, লাইক কমেণ্ট নিশ্চয় কৰিব। সকলোকে ধন্যবাদ জনালোঁ।